এইটো আমাৰ চাউৰাচৰা মধ্যপাৰা প্ৰাথমিক বিদ্যালয় হয়। এই স্কুলৰ ল'ৰা ছোৱালীবিলাকে ক'ত পঢ়িব পৰা জাগা নাই, কাৰণ অলৰেডি আমাৰ ইয়াতে বানপানীয়ে বহুত ক্ষতিগ্ৰস্ত কৰিছে, স্কুলখনৰ অৱস্থা নাইকিয়া হৈছে। এতিয়া আমাৰ লোকেল ৰাইজবিলাক এতিয়া ভাবি আছে ইয়াতে স্কুলৰ ল'ৰা ছোৱালীবিলাক ক'ত পঢ়াব, মানে ইয়াতে পঢ়াৰ কোনো যত্ন নাই, মানে স্কুলৰ বেয়া অৱস্থা। আৰু স্কুলৰ লগতে আমাৰ এই ছাইডৰ যিকোনো যিবিলাক ঘৰ বাৰী আছিলে চব নদী উঠাই লৈ গ'ল, কমচে কম 20-22টামান ঘৰ হ'ব উঠাই লৈ গৈছে। আৰু অলৰেডি সিহঁতে আপোনাৰ আমাৰ শান্তি বজাৰ চৰচৰা শান্তি বজাৰত কেম্প পাতি ৰখি আছে। সেইকাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, আমাৰ ইফালে আমাৰ প্ৰতিনিধিসকলকো অনুৰোধ জনাইছোঁ যাতে আমাৰ এই ৰাইজখিনিৰ ওচৰত যাতে অলপ দেখা কৰে, দেখা কৰিলে আমাক ভাল লাগে। বিদ্যালয়খনৰ পৰাৰ অৱস্থা আছে নেকি? পৰাৰ অৱস্থা নাই, এতিয়া একদম অৱস্থা নাই, আপোনালোকে কেমেৰাক দেখুৱাব, একদম অৱস্থা নাই। আৰু আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে এই স্কুলৰ অলপ নজৰ দিয়ে। আৰু কেনেকুৱা অৱস্থা হৈছে বিদ্যালয়? অৱস্থা বহুত বেয়া, মানে মই কৈছোঁ এটা বেঞ্চৰে ৰখিব, বেঞ্চ ৰখাই তাতে বহিব ল'ৰা ছোৱালীক, সেইখিনি অৱস্থা নাই ইয়াতে। কি নাম এঠাইখিনি? চাউৰাচৰা মধ্যপাৰা প্ৰাথমিক বিদ্যালয় হয়, চৰকাৰী হয় এইটো। এইটো আমাৰ চাউৰাচৰা মধ্যপাৰা প্ৰাথমিক বিদ্যালয় হয়। এই স্কুলৰ ল'ৰা ছোৱালীবিলাকে ক'ত পঢ়িব পৰা জাগা নাই, কাৰণ অলৰেডি আমাৰ ইয়াতে বানপানীয়ে বহুত ক্ষতিগ্ৰস্ত কৰিছে, স্কুলখনৰ অৱস্থা নাইকিয়া হৈছে। এতিয়া আমাৰ লোকেল ৰাইজবিলাক এতিয়া ভাবি আছে ইয়াতে স্কুলৰ ল'ৰা ছোৱালীবিলাক ক'ত পঢ়াব, মানে ইয়াতে পঢ়াৰ কোনো যত্ন নাই, মানে স্কুলৰ বেয়া অৱস্থা। আৰু স্কুলৰ লগতে আমাৰ এই ছাইডৰ যিকোনো যিবিলাক ঘৰ বাৰী আছিলে চব নদী উঠাই লৈ গ'ল, কমচে কম 20-22টামান ঘৰ হ'ব উঠাই লৈ গৈছে। আৰু অলৰেডি সিহঁতে আপোনাৰ আমাৰ শান্তি বজাৰ চৰচৰা শান্তি বজাৰত কেম্প পাতি ৰখি আছে। সেইকাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, আমাৰ ইফালে আমাৰ প্ৰতিনিধিসকলকো অনুৰোধ জনাইছোঁ যাতে আমাৰ এই ৰাইজখিনিৰ ওচৰত যাতে অলপ দেখা কৰে, দেখা কৰিলে আমাক ভাল লাগে। বিদ্যালয়খনৰ পৰাৰ অৱস্থা আছে নেকি? পৰাৰ অৱস্থা নাই, এতিয়া একদম অৱস্থা নাই, আপোনালোকে কেমেৰাক দেখুৱাব, একদম অৱস্থা নাই। আৰু আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে এই স্কুলৰ অলপ নজৰ দিয়ে। আৰু কেনেকুৱা অৱস্থা হৈছে বিদ্যালয়? অৱস্থা বহুত বেয়া, মানে মই কৈছোঁ এটা বেঞ্চৰে ৰখিব, বেঞ্চ ৰখাই তাতে বহিব ল'ৰা ছোৱালীক, সেইখিনি অৱস্থা নাই ইয়াতে। কি নাম এঠাইখিনি? চাউৰাচৰা মধ্যপাৰা প্ৰাথমিক বিদ্যালয় হয়, চৰকাৰী হয় এইটো।